और कहाँ से है आप लोग? हम लोग बंगाल से है एक्चुअली। टूरिस्ट है आप लोग? टूरिस्ट नहीं, मेरे हस्बैंड यहाँ पे जॉब करते हैं, टी गार्डन में जॉब करते हैं। अच्छा, आप लोग को हाईवे के मुझे वो कुछ पास में ही आपको राइनो देखने को मिला है क्या? हाँ, नहीं हम तो बीते साल भी देखे, हमको बीच बीच में हम लोग आते रहते हैं, देखते रहते हैं। अभी मतलब फ्लड के टाइम है? हाँ, अभी फ्लड के टाइम में वो लोग ज्यादा दिखते हैं एक्चुअली, ज्यादा पानी हो जाता है तो वो लोग आ जाता है सामने। अच्छा लगता है टूरिस्टों के लिए तो, अच्छा ही है, व्यू है अच्छा। আমি আসলে দেখাবলে অনুরোধ করেছো, মোৰ অতীতে দেখাব, ঘাইপথৰ নিচে কাষতে আসলে মাক পোৱালি গঁড় আচৰি থকা দেখিবলৈ পোৱা গৈছে। আন এগৰাকী লোক আছে, আমি কথা যত্ন কৰিম যে কেনেধৰণে সাৱধানতা অৱলম্বন কৰিব লাগে। আচলতে মানে যিসকল আমাৰ যান বাহনৰ চালক আছে, তেখেতসকলে ইয়াত অতি নিম্নতম গতি এটা মানে তেওঁলোকে হেৰি কৰিব লাগে, হয় হয় 40ৰ তলত ধৰি লওক, নিৰাপদ এটা হেৰি। আৰু কাৰণ তেওঁলোকক নিৰাপত্তা দিয়াটো আমাৰ সকলোৰে কৰ্তব্য। আৰু যিহেতু বন বিভাগৰ লোকসকলেও বেৰিকেড বা অন্যান্য কিবা ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে, দেখিছোঁ আমি বেৰিকেড লগাই থৈছে, গতিকে এনে ক্ষেত্ৰত সকলো সজাগ হ'ব লাগে আৰু বিশেষকৈ গাড়ী গতিবেগ নিয়ন্ত্ৰণ কৰিব লাগে। নিশ্চয়কৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আন এগৰাকী লোক আছে, যদি কথা পাতিবলৈ অকণ সুবিধা হয়, গাড়ীত বহিয়ে আচলতে বন্য জীৱকুলসমূহ দেখিবলৈ পাইছে, আপোনালোকে কি ক'ব? হয় মানে বন্য জীৱ জন্তুখিনি পানীৰ কাৰণে অসুবিধা পাই পিনে ওলাই আহিছে ভিতৰৰ পৰা, আৰু সিহঁতেও বিচাৰে যে আমি জীয়াই থাকিবৰ কাৰণে যাতে জীয়াই থাকিব পাৰোঁ, সেইকাৰণে পানীৰ অসুবিধাটো চবেই হেৰি কৰে। আৰু বিশেষকৈ এইটো সময়ত যে পানী বঢ়াৰ কাৰণে জীৱ জন্তুখিনি যে বাহিৰলৈ ওলাই আহে, গাড়ী গতিবেগ কম কৰি পিনে চলোৱাটো উচিত, মই সেইটোৱে বুলি ভাবোঁ। নিশ্চয়কৈ, আৰু আমি এইখিনিতে আন এটা কথা উল্লেখ কৰিব বিচাৰোঁ, যিহেতু বন বিভাগে এই মুহূৰ্তত কিন্তু বেৰিকেডৰ ব্যৱস্থা কৰিছে আৰু সমান্তৰালভাৱে ঘাইপথসমূহ দেখিবলৈ পোৱা গৈছে, যে যথেষ্ট আচলতে বন বিভাগৰ তৎপৰতা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ দেখিবলৈ পোৱা গৈছে যে বন্য জীৱকুলসমূহেও বানৰ আচলতে উমান পায়, তেওঁলোকো আচলতে ৰাষ্ট্ৰীয় উদ্যানখনৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত আশ্ৰয় লৈ থকা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে, আৰু যাৰ বাবে এই মুহূৰ্তত মই কাজিৰঙাৰ পৰা আচলতে সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিছোঁ।